যিহেতু নানৰ ঘটনা সংঘটিত হৈছে আৰু গোৱালপাৰাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা যত এখন তীব্ৰবেগী আল্ট্ৰাবাছে মহুচাই নিলে এজন বাইক আৰোহীক ঘটনাস্থলীতে তাতে নিহত হয় এজন লোক আৰু লগে লগে দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰে আল্ট্ৰাবাছসহ চালকজন ৰাজ্যত পুনৰ হিতেন নানৰ ঘটনা সংঘটিত হৈছে ৰাজ্যত প্ৰায়ে এইদৰে হিতেন নানৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় আৰু এবাৰ গোৱালপাৰাত সংঘটিত হৈছে এই হিতেন নানৰ ঘটনা এখন তীব্ৰবেগী আল্ট্ৰাবাছে মহুচাই নিলে বাইক আৰোহীক দুৰ্ঘটনাত তাতে নিহত এজন লোক নিহত লোকজন ধূপ ধৰাৰ কিৰীপ দাস বুলি চিনাক্ত কৰিব পৰা গৈছে খুতৰদং ৰাষ্ট্ৰীয় ঘাইপথৰ শাখাতিৰ পেট্ৰল পাম্পৰ সমীপত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা দুৰ্ঘটনা সংঘটিত কৰা বাছখনৰ নম্বৰ AS173039 আনহাতে দুৰ্ঘটনাগ্ৰস্ত বাইকখনৰ নম্বৰ AS078613 দুৰ্ঘটনা সংঘটিত কৰিয়ে লগে লগে ঘটনাস্থলীৰ পৰা বাছসহ পলায়ন কৰে চালকজন খুতৰদং ৰাষ্ট্ৰীয় ঘাইপথৰ শাখাটিৰ পেট্ৰল পাম্পৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এখন তীব্ৰবেগী আল্ট্ৰাবাছে মহুচাই নিলে এজন বাইক আৰোহীক দুৰ্ঘটনাত স্থিততে নিহত হৈছে ধূপ ধৰাৰ কিৰীপ দাস নামৰ এজন লোক সমান্তৰালকৈ বাছৰ এগৰাকী যাত্ৰীও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে মমিনুক হক নামৰ এগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে এই দুৰ্ঘটনাত আৰু আঘাতপ্ৰাপ্ত লোকজনক ইতিমধ্যে GMCHলৈ প্ৰেৰণ কৰা হৈছে সমান্তৰালকৈ ঘটনা সংঘটিত কৰি লগে লগে ঘটনাস্থলীৰ পৰা পলায়ন কৰে আল্ট্ৰাবাছসহ চালকজন ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু ৰাজাপাৰাৰ পৰা ইতিমধ্যে যিখন বাছে দুৰ্ঘটনা সংঘটিত কৰিছিল সেই বাছখন জব্দ কৰিছে আৰক্ষীয়ে কিন্তু যদিও ৰাজাপাৰাৰ পৰা বাছখন জব্দ কৰিছে এই পৰ্যন্ত কিন্তু চালকজনক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ যি তদন্ত সেয়া এতিয়াও অব্যাহত আছে আৰু ৰাজ্যত প্ৰায়ে এনেধৰণৰ হিট এণ্ড ৰানৰ যি ঘটনা সেয়া সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত সিটোকৈ এনেধৰণৰ ভয়ংকৰ হিট এণ্ড ৰানৰ ঘটনা সংঘটিত হোৱা প্ৰায়ে দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ গোৱালপাৰাত সংঘটিত হৈছে এই হিট এণ্ড ৰানৰ ঘটনা য'ত তীব্ৰ বেগেৰে অহা এখন আল্ট্ৰাবাছে মহুচাই নিলে এগৰাকী বাইক আৰোহীক আৰু এই ভয়ংকৰ দুৰ্ঘটনাত থিতাতে নিহত হয় কিৰীপ দাস নামৰ এজন লোক কিৰীপ দাসৰ ঘৰ ধূপ ধৰাত বুলি জানিব পৰা গৈছে সমান্তৰালকৈ বাছখনত থকা এজন যাত্ৰীও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মমিনুক হক নামৰ এজন যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে আৰু আঘাতপ্ৰাপ্ত লোকজনক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে GMCHলৈ সমান্তৰালকৈ যিখন আল্ট্ৰাবাছে এই দুৰ্ঘটনা সংঘটিত কৰিছিল সেই আল্ট্ৰাবাছখন ঘটনাস্থলীৰ পৰা লগে লগে দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে যদিও পলায়ন কৰিছে কিন্তু আৰক্ষীয়ে ৰাজাপাৰাৰ পৰা বাছখন জব্দ কৰিবলৈ সক্ষম হৈছে কিন্তু কেৱল বাছখনহে জব্দ কৰিবলৈ সক্ষম হৈছে এই পৰ্যন্ত কিন্তু দুৰ্ঘটনা সংঘটিত কৰা আল্ট্ৰাবাছৰ চালকজনক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ যি তদন্ত সেয়া এতিয়াও অব্যাহত আছে এই ভয়ংকৰ দুৰ্ঘটনাক কেন্দ্ৰ কৰি এক প্ৰকাৰৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে গোৱালপাৰাৰ খুতৰদং ৰাষ্ট্ৰীয় ঘাইপথৰ শাখাটিৰ পেট্ৰল পাম্পৰ সমীপত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা যি দুৰ্ঘটনাক লৈ এতিয়া এইদৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ আৰক্ষীয়ে এই সমগ্ৰ দুৰ্ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে দুৰ্ঘটনা সংঘটিত কৰা যিখন বাছ সেই আল্ট্ৰাবাছখনৰ নম্বৰ AS173039 আনহাতে দুৰ্ঘটনাগ্ৰস্ত বাইকখনৰ নম্বৰ AS078613 গোৱালপাৰা খুতৰদং ৰাষ্ট্ৰীয় ঘাইপথৰ শাখাটিৰ পেট্ৰল পাম্পৰ সমীপত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা য'ত এখন তীব্ৰবেগী আল্ট্ৰাবাছে মহুচাই নিছে এগৰাকী বাইক আৰোহীক আৰু এই যিখন বাইক এই বাইকখনত থকা যিগৰাকী আৰোহী আছিল সেই আৰোহীগৰাকীক এইদৰে মহুচাই নিছে এই তীব্ৰবেগী বাইকখন তীব্ৰবেগী আল্ট্ৰাবাছখনে আৰু ঘটনাস্থলীত তাতে নিহত হয় কিৰীপ দাস নামৰ এজন লোক নিহত কিৰীপ দাসৰ ঘৰ ধূপ ধৰাত বুলি জানিব পৰা গৈছে সমান্তৰালকৈ আন এজন যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে আৰু আঘাতপ্ৰাপ্ত লোকজনক ইতিমধ্যে প্ৰেৰণ কৰা হৈছে GMCHলৈ ইফালে দুৰ্ঘটনা সংঘটিত কৰি লগে লগে ঘটনাস্থলীৰ পৰা আল্ট্ৰাবাছসহ পলায়ন কৰে চালকজন কিন্তু ৰাজাপাৰাৰ পৰা বাছখন জব্দ কৰিবলৈ সক্ষম হৈছে যদিও বাছ জব্দ কৰিছে এই পৰ্যন্ত কিন্তু চালকজনক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে